শ্রীমন্ত শঙ্করদেবক মূল বিষয় হিসাবে লৈ বহুকেইখন চিত্র অঙ্কন করে প্রদর্শন করেছে এগৰাকী চিত্রশিল্পীয়ে। গুৱাহাটীৰ আর্টিস্ট গিল্ডত আজিৰে পৰা আৰম্ভ হৈছে চিত্র প্রদর্শনীখন। মনিকা দাসৰ একক প্রচেষ্টাত আৰম্ভ হোৱা এই প্রদর্শনীখন 6 অক্টোবৰলৈকে মুকলি থাকিব। আবেলি 3 বজাৰ পৰা সন্ধিয়া 7:30 বজালৈ মুকলি থাকিবলগীয়া প্রদর্শনীখনত মুঠ 31খন চিত্র প্রদর্শন করা হৈছে। গধূলি 7:30 পৰা 7:30 লৈ খোৰা থাকিব। এটো বিষয়টো একচুয়ালি গুৰুজনালৈ মোৰ কিমান প্ৰেম মই বুজাব নোৱাৰোঁ। ইমান প্ৰেম কাৰো লগত চাগে নাছিলে, কাৰণ তেওঁ এজন সৰ্বগুণাকৰ। আৰু সৰুৰ পৰাই মই পাইছিলোঁ এনেকুৱা এটা পৰিৱেশ। তাৰপিছত যেতিয়া ডাঙৰ হ'লোঁ, আৰ্ট কলেজতো পঢ়িলোঁ, তাৰপিছত নিজাকে ভাবিলোঁ ইয়াৰ ওপৰত কাম কৰোঁ। 2000 চনত মই প্ৰথম কৰিছিলোঁ, তাৰপিছত আকৌ অলপ ইম্প্ৰুভ কৰিলোঁ, তাৰপিছত লাষ্ট এইখন 14 চনত কৰিলোঁ। এটাই মোৰ এটাই ইচ্ছা, প্ৰচাৰ আৰু প্ৰসাৰ হওক। কাৰণ ইমান জ্ঞানী গুণী সৰ্বগুণাকৰ নাই নেকি পৃথিৱীত, ক'ব নোৱাৰি, অসমত নাই, বেংগলত মই ভালকৈ জানো। গতিকে সেইটো ভাবি এইটোৰ ওপৰতে কাম কৰিলোঁ। আৰু মই ভাবোঁ যেতিয়ালৈ পাৰোঁ তেতিয়ালৈ মই শংকৰদেৱৰ ওপৰতে, মোৰ যিহেতু আৰ্টেই, আৰ্টৰ শংকৰদেৱৰ ওপৰতে কাম কৰোঁ। বেলেগ